তার আজি ছয়জন আৰু ছয়জন ৰাতিপুৱা কেইবাটাও ধামাকা খবৰ মুকলি হৈ আহিছে। এই মুহূৰ্তত কেনো ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ৰাজ্য কপিছোৱা ৰাজ্য টোলপাৰ লগত ধামাকা ধামাকা ঘোষণা কৰিছে। 30টাতকৈ অধিক বৃহৎ ডাঙৰ ডাঙৰ ঘোষণা কৰিছে ৰাজ্যৰ মুখ্যমন্ত্ৰী। ৰাতিপুৱাই লাইভ যোগে সংবাদমেলযোগে এই ঘোষণা কৰিছে। এটা এটাকৈ জনা প্ৰথমটো ধামাকা ঘোষণা ৰাজ্যবাসীলৈ, প্ৰথম আনটা ডাঙৰ ঘোষণা ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ এই মুহূৰ্তত। কিয়নো অৰুণোদয় হিতাধিকাৰী আত্মসহায়ক গোট ৰেচন কাৰ্ডৰ পৰা আৰম্ভ কৰি ইতিমধ্যে বিভিন্ন আঁচনিৰ পৰা আৰম্ভ কৰি বিভিন্ন ধামাকা ধামাকা ঘোষণা, হাজাৰ হাজাৰ নিবনুৱক আজি তাৰিখৰ পৰা অসম চৰকাৰে 2,00,000 টকা প্ৰদান কৰিব। প্ৰথমটো এক ব্ৰিক ব্ৰেকিং ঘোষণা কৰিছে, আত্মসংস্থাপনৰ বাবে চৰকাৰে এই ধন প্ৰদান কৰিব। আজি তাৰিখৰ পৰা কোনো গেৰাণ্টি অবিহনে সহজতে লাভ কৰিব 2,00,000 টকা ৰাজ্যৰ যুৱক যুৱতীয়ে। লগতে অৰুণোদয় আঁচনিয়ে 1,400 টকাৰ বৃদ্ধি কৰিছে। তাৰপিছত পৰৱৰ্তী সময়ত এয়া অৰুণোদয় আঁচনি 3,000 টকা কৰিব বুলি কৈছে। লগতে 5,00,000 টকালৈকে লাভ কৰিব বিনামূলীয়া চিকিৎসা সেৱা। প্ৰতিটো দৰিদ্ৰ পৰিয়ালে লাভ কৰিব এই সেৱা। কেৱল ৰেচন কাৰ্ডে নহয়, হিতাধিকাৰীয়ে লাভ কৰিব সম্পূৰ্ণ চিকিৎসা। লগতে আত্মসহায়ক গোটৰ মহিলাক 10,000 টকা প্ৰদান কৰিব অসম চৰকাৰে এই মুহূৰ্তত। এইটো যেন এটাৰ পিছত আনটো, এটাৰ পিছত আনটো ধামাকা ধামাকা ঘোষণা অসম চৰকাৰৰ ফালৰ পৰা আহি পৰিছে এই মুহূৰ্তত। আৰু লগতে আৰু ধামাকা ঘোষণা কৰিছে এই মুহূৰ্তত। কিয়নো মঙলদৈৰ পৰা পুনৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কৰিছে আন কেইবাটাও ধামাকা ঘোষণা আজি তাৰিখত। 7টা বিশেষ ডাঙৰ ঘোষণা অসমৰ মুখ্যমন্ত্ৰীগৰাকীৰ এই মুহূৰ্তত। কিয়নো মেডিকেল কলেজ দৰঙত পৰা আৰম্ভ কৰিছে, কৈছে অসমত এতিয়া বহু জেগাতে হ'ব মেডিকেল কলেজৰ স্থাপনৰ সপোন মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। আৰু ইতিমধ্যে দৰঙৰ হেডমাষ্টাৰ ভূমিকা ল'ব অসমৰ সাংসদ দিলীপ শইকে। লগতে 1,00,000 চাকৰিয়ে নহয়, 2,00,000 যুৱক যুৱতী আছে বিশেষ উপহাৰ। ৰাজ্য চৰকাৰে ইতিমধ্যে 2,00,000 টকাকৈ প্ৰদান কৰাৰ কথা ঘোষণা কৰিছে। লগতে সমগ্ৰ অসমত শীঘ্ৰে 22,000 চাকৰি ওলাব বুলি কৈছে। শীঘ্ৰে 40,00,000 পৰিয়ালে একেবাৰ লগে পাব ৰেচন কাৰ্ড। 40,00,000 পৰিয়ালক একেলগে একেখন মঞ্চতে ৰেচন কাৰ্ড প্ৰদান কৰিব। ৰেচন কাৰ্ডত এতিয়া 4,00,000 টকালৈকে উৰ্ধতম কৰিছে ইনকামৰ সীমা বছৰীকীয়া। আৰু এই মুহূৰ্তত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ধাৰাবাহিক ইটোৰ পিছত সিটো, ইটোৰ পিছত সিটো ধামাকা ধামাকা ঘোষণা ৰেচন কাৰ্ডৰ পৰা আৰম্ভ কৰি, ৰেচন কাৰ্ডৰ পৰা ইতিমধ্যে হিতাধিকাৰী কিছু টকা, 10,000 আত্মসহায়ক গোটৰ পৰা আৰম্ভ কৰি, ইতিমধ্যে চাকৰিৰ পৰা আৰম্ভ কৰি সকলোকে 2,00,000 টকা প্ৰদান কৰিব ৰাজ্য চৰকাৰে এই মুহূৰ্তত। ইটোৰ পিছত সিটো ভাল ভাল ঘোষণা। আৰু লগতে আৰু ঘোষণা আছে পাছৰটো খবৰ। এই মুহূৰ্তত সপ্তম দৰমহা আয়োগৰ অধীনত এই মুহূৰ্তত এক বৃহৎ ডাঙৰ দৰমহা বৃদ্ধি খবৰ আহিছে। ইতিহাসৰ সৰ্ববৃহৎ ডাঙৰ দৰমহা বৃদ্ধি কৈছে আজি 6 জুন ৰাতিপুৱাৰ পৰাৰ পৰা। এই মুহূৰ্তত এক ব্ৰিক ব্ৰেকিং কৰ্মচাৰীসকলৰ ফিট এণ্ড ফেক্টৰ পৰা আৰম্ভ কৰি ডিয়াৰনেছৰ অৰ্থাৎ ডিএ পৰা আৰম্ভ কৰি এক বৃহৎ ডাঙৰ ঘোষণা কৰিছে কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ বাবে। এই মুহূৰ্তত সৰ্ববৃহৎ ডাঙৰ বৃদ্ধি আহি পৰিছে কৰ্মচাৰীসকলৰ দৰমহা ক্ষেত্ৰত। কিয়নো ইতিমধ্যে কৰ্মচাৰীসকলৰ 18,00,000 পৰা 26,000 টকা দৰমহা বৃদ্ধি হ'ব। লগতে ডিএ অৱসৰ বয়সক লৈও ডাঙৰ ঘোষণা চৰকাৰৰ। কিয়নো ইতিমধ্যে ডিএ শেষ হোৱাৰ বাবে মাৰ্চ মাহত ডিএ সংশোধন কৰা হৈছিল। সেই সময়ত ইতিমধ্যে 4% বৃদ্ধি কৰা হৈছিল। 2023 চনৰ 1 জানুৱাৰীৰ পৰা ইয়াক কাৰ্যকৰী কৰিছিল যদিও 4% বৃদ্ধিৰ পিছত চৰকাৰে 42% কৰিছিল। কিন্তু পুনৰ এতিয়া চৰকাৰে 4% ডিএ বৃদ্ধি কৰি 46% দৰমহা বৃদ্ধিৰ সিদ্ধান্ত হাতত লৈছে। আৰু ইয়াৰ ফলত 00,00,000 চৰকাৰী কৰ্মচাৰী আৰু 00,00,000 পেঞ্চনাৰ লাভান্বিত হৈ পৰিব। সকলো চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাৰৰ বাবে এই মুহূৰ্তত এই ধামাকা সিদ্ধান্ত ৰাজ্য চৰকাৰৰ তৰফৰ পৰা আহি পৰিছে। পাছৰটো বৃহৎ ডাঙৰ খবৰ, এই মুহূৰ্তত এক বৃহৎ ডাঙৰ খবৰ ৰাজ্যবাসীৰ বাবে। কিয়নো সমগ্ৰ অসমত এতিয়া উঠি গ'ল মেট্ৰিক পৰীক্ষা। এই মুহূৰ্তত এক বৃহৎ ডাঙৰ ৰাজ্যৰ 00,00,000 ইতিমধ্যে লোকৰ বাবে, কোটি কোটি জনতাৰ বাবে ডাঙৰ ঘোষণা। অসমত এতিয়া নতুন ৰাষ্ট্ৰীয় শিক্ষানীতি চমুকৈ NAP স্থাপনৰ শুভাৰম্ভ হ'ল। এই মুহূৰ্তত আজি তাৰিখৰ পৰা অসমত আৰু সেই আগৰ পূৰ্ব যুগৰ দৰে মেট্ৰিক পৰীক্ষা আৰু দেখা নাপাব। অসমত সম্পূৰ্ণ স্তব্ধ বন্ধ হৈ গ'ল মেট্ৰিক পৰীক্ষা। এই মুহূৰ্তত কেইবাটাও ৰাষ্ট্ৰীয় সুৰক্ষা নতুন শিক্ষানীতিক লৈ ডাঙৰ ঘোষণা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। আৰু ইতিমধ্যে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ৰাষ্ট্ৰীয় শিক্ষানীতি 2020 প্ৰৱৰ্তন শুভাৰম্ভ কৰিছে। অহা বৰ্ষৰ পৰা নামভৰ্তিৰ পৰাই নতুন শিক্ষানীতি প্ৰযোজ্য হ'ব। NEP অনুসৰি অসমৰ প্ৰতিখন বিশ্ববিদ্যালয়ৰ ডিগ্ৰী কোৰ্চৰ 4 বছৰীয়া প্ৰচলন হ'ল এতিয়াৰ পৰা। পাছৰটো খবৰ, অসম চৰকাৰে ইতিমধ্যে বিধানসভাৰ অধ্যক্ষৰ এক মন্তব্য বিচাৰে। ৰাজ্য টোলপা লাগিছে, সমগ্ৰ অসমৰ 00,00,000 লোক ওলাই আহিছে এতিয়া গছৰ তললৈ। বিশ্বজিৎ দৈমাৰী কথা শুনি ফেন অফ কৰি এতিয়া অসমীয়া ৰাইজ ওলাই আহিছে গছৰ তললৈ। বিশ্বজিৎ দৈমাৰীৰ ইতিমধ্যে কথা শুনি ফেন অফ কৰি অসমীয়া ৰাইজ ওলাইছে গছৰ তললৈ। আমি দৈমাৰীৰ কথা শুনি বৰ্তমান ফেন অফ কৰি দিছোঁ। এই মুহূৰ্তত সমগ্ৰ অসমীয়া সমাজ ঘৰৰ ভিতৰত নহয় গছৰ তলত ওলাই আহিছে।
ফেন অফ অফ করে এই মুহূর্তত আমি দৈমারি কথাখানি বর্তমান ফেন অফ করে দিছো, ফেন অফ করে গছর তললে ওলাই আছো। বিশ্বজিৎ দৈমারির কথা আদর্শ হিসাবে মানি লৈছো। এজন বিধানসভার অধ্যক্ষ হয়ে তেও এই তুলুঙা মন্তব্য করার বর নালাগিছিল বলি অসমীয় সমাজে এতিয়া ধিক্কার দিছে। এজন বিধানসভার অধ্যক্ষ হয়ে তেও এই তুলুঙা মন্তব্য করব নালাগিছিল। সামগ্রী এজন যুবকে আদর্শ হিসাবে মানি লৈছে বিশ্বজিৎ দৈমারিক। আমি দৈমারির কথা শুনি বর্তমান সমগ্র অসমৰ ৰাইজ ওলাই আহিছে, হাজাৰ হাজাৰ লোক এতিয়া লাখ লাখ লোক ওলাই আহিছে গছৰ তলত। এই মুহূৰ্তত যিহেতু বিশ্বজিৎ দৈমাৰীয়ে কৈছিল যে অসমত এতিয়া সকলো লোক ওলাই আহিব লাগে, বিদ্যুতৰ বিল যদি বৃদ্ধি হৈছে তেনেহ'লে ফেন অফ কৰি গছৰ তললৈ আহক, বেছি ফেন চলালে বেছি বিদ্যুৎ খৰচ হ'লে বিল বেছি আহিবই বুলি কোৱা মন্তব্যৰ পিছতে ৰাজ্য টু জোকাৰি গৈছে এতিয়া। পাছৰ খবৰ, এই মুহূৰ্তত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা উপস্থিত হৈছে, তাৰপিছতে হাহাকাৰ লাগিছে কিয়নো ইতিমধ্যে অরুণাচলী গুলিত মৃত্যু হয়েছে, নিহত হয়েছে অসমীয়া। এই মুহূর্তের এক ব্রিক ব্রেকিং ধামাকা খবর। আর তারপরে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা এই মুহূর্তে উচ্চ পর্যায়ের তদন্ত নির্দেশ প্রদান করেছে। এই মুহূর্তে রাজ্যের অসম আরক্ষী সীমা বিবাদক অসমের দুজন লোক অরুণাচলী গুলিত নিহত হওয়া ধেমাজিত উত্তপ্ত পরিস্থিতি সৃষ্টি হয়। দুজন লোকের মৃত্যুর পিছতে ইতিমধ্যে বরদলনীত আসু আর যুব ছাত্র পরিষদে পথ অবরোধ করে প্রতিবাদী সাব্যস্ত করে সমান্তরালভাবে অরুণাচলের বিরুদ্ধে অর্থনৈতিক অবরোধের হুঙ্কার প্রদান করেছে এই মুহূর্তে। কিন্তু তদুপরি মৃত্যু হওয়া দুজন ব্যক্তির ক্ষতিপূরণ দাবি জানাইছে সংগঠনকেইটি। উল্লেখযোগ্য যে অরুণাচলী গুলিত নিহত হওয়া বগাচতিয়া ভূমি সুরক্ষা সমিতির সভাপতি আছিল আর ইতিমধ্যে অরুণাচলী দুর্বৃত্তর দলটি ইতিমধ্যে ইজম বসি মাম এই সময় নাম ইতিমধ্যে উল্লেখ করেছে, ইতিমধ্যে উপস্থিত ছিল। তারপর ইতিমধ্যে ভয়ঙ্কর পরিস্থিতির সৃষ্টি হয় আর ইতিমধ্যে দুর্বৃত্তর গুলি দুই অসমীয়ার মৃত্যু হওয়ার পিছতে অসম এতিয়া জ্বলি উঠিছে, অসম এতিয়া সম্পূর্ণরূপে প্রতিবাদমুখী হয়ে উঠিছে। পাশৰ খবৰ, বহু জল্পনা কল্পনা অন্তত ইতিমধ্যে ৰবি শৰ্মাৰ ফিল্ম এতিয়া ৰঘুপতি আহি পৰিছে চিনেমা হলত। অৱশেষত আজি ছবিগৃহত মুক্তি লাভ কৰে ৰবি শৰ্মাৰ অভিনীত অসমীয়া চলচ্চিত্ৰ শ্ৰী ৰঘুপতি। ইতিমধ্যে গুৱাহাটী উচ্চ ন্যায়ালয়ে এক আপিলৰ ভিত্তিত আমি ছবিখনৰ ওপৰত নিষেধাজ্ঞা প্ৰত্যাহাৰ কৰিছে। এই মুহূৰ্তত এক ব্ৰেক ব্ৰেকিং বহুতেই গুৰুত্বপূৰ্ণ ভাল খবৰ আহিছে সমগ্ৰ ৰাজ্যবাসীৰ বাবে। পাছৰ খবৰ, এই মুহূৰ্তত ভয়ংকৰ গৰম আৰু কিমান দিনলৈ থাকিব এই অসহ্যকৰ গৰম, আচলতে হৈছে কি? এই মুহূৰ্তত বতৰ বিজ্ঞানে জনালে সবিশেষ কথা। লগতে ইতিমধ্যে বহু ঠাইত ধুমুহাও আহিছে, উৎকট গৰমে দহিছে সমগ্ৰ ৰাজ্যৰ লগতে সমগ্ৰ মহানগৰ। অসমৰ লগতে উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্য বৰষুণৰ সম্ভাৱনা নাই যদিও অসম, মেঘালয়, অৰুণাচল প্ৰদেশ, নাগালেণ্ড, মণিপুৰ, ত্ৰিপুৰা আৰু মিজোৰামৰ দুই এঠাইত সামান্য বৰষুণৰ পৰিমাণ বৰষুণ আহিব পাৰে। তার মাজে অসম, মেঘালয় আর মিজোরামের দুই এঠাইতে বিজুলি ঢেকনির লগতে আগন্তক ইতিমধ্যে ঘণ্টাত 12-32 কিলোমিটার গতিবেগত ধুমুহা অহাৰ আশঙ্কা প্রকাশ করেছে। বর্জস্থিত আঞ্চলিক বতর বিজ্ঞান কেন্দ্র সদরি করা আগজননী অনুসরি আগন্তক তিনিদিনের সমগ্র তাপমাত স্বাভাবিক তাপমাত্রাতক 5 ডিগ্রি অধিক হওয়ার সম্ভাবনা প্রকাশ করেছে। আর ইতিমধ্যে আজি দিন রাজ্যের বহু জেলার তাপমানে অভিলেখ গড়িছে আর আজি গুৱাহাটী সর্বোচ্চ তাপমাত্রা 37.38 ডিগ্রি, তেজপুর 37.38 আর এই মুহূর্তত সমগ্র অসমতে 40-এর উচরাচি হয়েছে গৈ ডিগ্রি সেলসিয়াস। আর বর্জস্থিত আঞ্চলিক বতর বিজ্ঞান কেন্দ্রের জ্যেষ্ঠ বিজ্ঞানী এই কথা জানিবলৈ দিছে আগন্ত তিনিদিনলৈ এই ভয়ঙ্কর।